Hello everyone, welcome back to our channel. আশা কৰো আপোনালোক সকলো ভালে আছে। আমিও ভালে আছো বৰ্তমান। আজি আমি আপোনালোকৰ বাবে ট্ৰেভেলিং ব্লগ অনা নাই। মই একচুয়ালি আজি এটা আনবক্সিং ভিডিও লৈ আহিছো আপোনালোকৰ বাবে। মিশোৰ পৰা কেইটামান বস্তু মই অৰ্ডাৰ দি আনিছো আৰু হে ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰো। যিকিটা বস্তু মই অৰ্ডাৰ দিছো তো মই দিয়াৰ নিচিনাকে সেম টু সেম প্ৰডাক্ট আহিছে নে নাই এই গুটিখিনি ৰিভিউ মই আপোনালোকৰ সন্মুখত প্ৰডাক্ট এইকিটা বহুত কিটা আহিছে। কোনটো কি আছিলে একচুয়ালি মই পাহৰিয়ে থাকিলো, গতিকে খুলিলেহে মই গম পাম কোনটো কি আছিলে। মিক্স হৈ আছে গুটি প্ৰডাক্টখিনি, তো মই এটা এটাকে আনবক্সিং কৰি যাম আপোনালোকৰ সন্মুখত। চাই থাকক আপোনালোকে। মই এটো আনবক্সিং কৰো, কি আছে নাজানো, চাওচোন বলক কিনো আছে। এটো এটা ফ্ৰক দিছিলো মই অৰ্ডাৰ, অকমান শৰ্ট আৰু লং নহয়। চাও কেনেকুৱা হৈছে। কাপোৰটো ভাল, বেয়া নহয়, ক্ৰেপ কাপোৰৰ হয়। এইটো মই পিন্ধি নেদেখুৱাম বাৰু আপোনালোকক। হাতটো এয়া চাওক, ওচৰৰ পৰা দেখুৱাই দিছো। ইলাষ্টিক আছে হাতত, 3/4 হয় হাতটো। আৰু বেক সাইডত এনেকুৱা ফিটা এটাও আছে আৰু ফ্ৰন্টত একেবাৰে সিম্পল আৰু প্লেন ফ্ৰক হয়। নি লেংথ হয়, বেছি দীঘল নহয় এইটো ফ্ৰকটো। এইটো হৈছে ফাৰ্স্ট যেটো পাৰ্সেল আছিলে, সেইটো ফ্ৰকটো আহিছে। ইয়াৰ প্ৰাইসটো বেছি নহয়, একেবাৰে কম প্ৰাইসত পাইছো মিশোত। 300 সামথিং হয়, বেছি নহয়, একেবাৰে কম হয়, কিন্তু কাপোৰটো ভাল হয়, পিন্ধিবলৈ চাগে আৰাম হ'ব। এইটো কি আছে মই খুলি চাও। এইটো প্লাজোটোৱে হয়। দুটা আহিছে, এয়া এটা ব্ল্যাক কালাৰ আৰু এটা গ্ৰে কালাৰ। একচুয়ালি বহুত কম প্ৰাইসতে পাইছো মই, কম্বো পেক হয়। দুটা লৈছো কাৰণে দামটো কমতে পাইছো। কাপোৰটো ভালে হয়, বহুত সফট হয়। এয়া বেছি ইলাষ্টিক হয়। এইটো ব্ল্যাকটো প্ৰিন্টটো চাওক, খুব ধুনীয়া হয়। এয়া কম্বো পেক হয়, দুইটা সেম প্ৰিন্টৰ, খালি এটা গ্ৰে কালাৰ আৰু এটা ব্ল্যাক কালাৰ। কেনেকুৱা হয় চাওচোন বাৰু। এইটো কাপোৰটো আৰু বেছি ভালহে দেখোন। একে কম্বো পেক, তথাপিতো এইটো কিবা বেছি সফট কাপোৰটো, একেবাৰে সফট। প্ৰিন্টটো কিন্তু সেম হয়। এইটো প্লাজোটো এইটো হ'ল। নেক্সট এইটো কি আছে খুলি চাওচোন। গ্ৰীন কালাৰৰ টপ এটা অৰ্ডাৰ দিছিলো, চাওচোন কেনেকুৱানো আনিছে। গ্ৰীন কালাৰৰ আৰু বেক সাইডে এয়া সিম্পল এটা ডিজাইন আছে এনেকে। এয়া এইটো ফ্ৰন্ট সাইডটো হয়, হ'ল টপটো। তাৰপিছত এটোৰ প্ৰাইসটো মই কৈ দিছো বাৰু, বেছি নহয়। এটো 300 হয়, 299 মানে 299 হয়। তো এটো টপ আছিলে 299ৰ। তাৰপিছত প্লাজোটো মই দাম নকলো ন, প্লাজো দুটাত অনলি 410 হয়। তো এটাত পৰিছে 205 rupees কে। তো প্ৰাইসটো ৰিজনেবল হয় নহয় জানো, খুব কমতে পাইছো মই। 205 টকাকে পৰিছে এটা প্লাজো। দুটা কম্বো পেক লোৱাৰ কাৰণে মোৰ বেনিফিট হৈছে। তো এইটো হ'ল। নেক্সট এইটো খুলুচোন কি আছে। এইটো আছে মানে 3/4 প্লাজো। প্লাজোয়ে হয় কিন্তু 3/4, দীঘল নহয়। আগতে মই পিন্ধি পোৱা নাই, এবাৰ ফাৰ্স্ট মই এইটো অৰ্ডাৰ দিছো। কেনেকুৱা হ'ব নাজানো। এইটো হয় চাওক, প্লাজোয়ে হয় কিন্তু 3/4 হয়। পিন্ধিলে চাগে স্কাৰ্টৰ নিচিনা দেখিব। এইটো ইলাষ্টিকটো বৰ ধুনীয়া আৰু কাপোৰটো ক্ৰেপ কাপোৰৰ হয়। চাওক কিমান বহল হয় এটা এটা ভৰিতে। ড্ৰেছটো কেনেকুৱা লাগিছে মোক জনাবলৈ নাপাহৰিব দেই। এইটো আছিলে 3/4 প্লাজো। এইটো বেছি দামৰ নহয়, এইটো দাম হৈছে 245, মানে 250 টকাৰ ভিতৰতে মই এটা প্লাজো পাইছো। এইটো শৰ্ট হয়, 3/4। এইটো চাগে সানগ্লাস হয়, মই সানগ্লাস অৰ্ডাৰ দিছিলো। চাও কম্বো পেক দিছিলো সানগ্লাসৰ, কেনেকুৱা আহিছে এইটো চাওচোন বাৰু। এইটো সানগ্লাসে হয়। এইটো এটা আৰু এইটো এটা, খুব ধুনীয়া বক্স দিছে সানগ্লাসৰ লগত। তো খুলি চাও
কেনেকুৱা হৈছে বেছি কষ্টলি নহয় একদম কম দামী সানগ্লাস মই ডেইলি স্কুটি চলাওঁতে পিন্ধিবলৈ তেনেকুৱা বা হাজবেণ্ডে বাইক চলাওঁতে পিন্ধিবলৈ আৰু ৰাফ ইউজৰ কাৰণে এটো হৈছে ট্ৰান্সপাৰেন্ট প্লাস এটো ট্ৰান্সপাৰেন্ট হয় এটো কেতিয়াবা ৰাতি স্কুটি চলাওঁতে মোক খুব দৰকাৰ হয় পুক সুক বিলাক সন্মুখলে আহি যায় তেতিয়া দৰকাৰ হয় বেয়া লাগা নাই গ্লাছজোৰ নহয় নে মোক বাৰু বেয়া লাগিব পাৰে কিন্তু গ্লাছজোৰ কেনেকুৱা লাগিছে আপোনালোকে চাই কব দেই এটো ট্ৰান্সপাৰেন্ট হয় এটো ইয়াতে আৰু দুটা আছে চাও একেটা মই দেখাই দিও আপোনালোকক এজোৰ অলপ ব্ৰাউনিশ টাইপৰ ব্ৰাউন কালাৰ এজোৰ মই বেয়া পোৱা নাই কিন্তু আপোনালোকে কেনেকুৱা পাইছে মোক জনাবচোন বাৰু এজোৰ ব্ৰাউন একেবাৰে সিম্পল কিন্তু যেহেতু ৰাফ ইউজৰ কাৰণে কিনিছো বা কেতিয়াবা কৰবাত ফুৰিব গলে পটককে পিন্ধিবলৈ আৰু বেছি কষ্টলি হলে হেৰাই গলেও গাত লাগে যেনেকে কাশ্মীৰত মই যাওঁতে মোৰ ইমান দামী সানগ্লাছজোৰ সেইজোৰ স্নোফলত পৰি গৈছিলে বৰফত আৰু বৰফে ঢাকি দিলে মই নাপালো সানগ্লাছজোৰ তো এনেকুৱা কম দামী সানগ্লাছ হলে হেৰাই গলেও গাত নালাগে নহয় জানো তো এজোৰ আছিল ব্ৰাউন কালাৰ তো আৰু এজোৰ আছিল ব্ল্যাক কালাৰ এজোৰ চাও ব্ল্যাক কালাৰ এজোৰ তো এইখিনি আছিল আনবক্সিং আৰু এটা বস্তু মই লৈছিলো হেতু পাৰ্সেল জুৱা কালিয়ে আহি পাইছিলে তো কালিয়ে মই খুলি দিলো কাৰণ হেতু সাইজৰ মেটাৰ কৰে তো সেকানে খুলি দিলে পিন্ধি চাব লগা হল আৰু হেতু বস্তু হৈছে এটু স্যান্ডেল এজোৰ দিছিলো মিছৰ পৰা স্যান্ডেলজোৰ ফাকছৰ পৰা আপোনালোকে কেনেকুৱা পাইছে এজোৰ বেল্ট আছে এজোৰ স্যান্ডেল কেনেকুৱা লাগিছে আপোনালোকে জনাব এটু লুকটো এনেকুৱা হয় সাইড লুকটো ফ্ৰন্ট লুকটো এনেকুৱা হয় আৰু বেক সাইডটো এটু হয় খুব লাইট ওয়েট হয় বহুতে লাইট হয় পিন্ধিবলৈ খুব আৰাম লাস্টিং কিমান কৰে মই নাজানো এটু বহুত ৰিজনেবল প্ৰাইসত পাইছো 300 নে 350 ৰ ভিতৰতে মই পাইছো বেছি দামী নহয় বেছি দিন নগলেও গাত নালাগে আৰু কিন্তু যেতিয়া লাগে পিন্ধু লাইক ফ্যাশনেবল মানে নহয় কেনেকুৱা লাগিছে জনাব তো এইখিনি আছিল প্ৰডাক্ট তো মই এবাৰ আকৌ প্ৰডাক্টখিনি আপোনালোকক মই দেখাই দিও দুটা পাৰ্সেল আহিছে আগৰ প্ৰডাক্ট বিলাক তো আপোনালোকে দেখিলেই ভাবিছো এই দুটাও আপোনালোকৰ সন্মুখতে আনবক্সিং কৰি দিও একেলগে দেখাই দিও আপোনালোকক এইকিটা অকমান দেৰিকে আহিছিলে দুদিনমান সেই কাৰণে একেলগে দেখাব নোৱাৰিলো তো এটো পাৰ্সেল আহিছে মিছৰ পৰা আৰু এটো আহিছে ফ্লিপকাৰ্টৰ পৰা এই দুইটা নতুন পাৰ্সেল আহিছে মোলে তো চাওঁচোন কিনো আছে ভিতৰত বলক আনবক্সিং কৰো প্ৰথমতে মিছৰ প্ৰডাক্টে খুলি দেখাম মই আপোনালোকক টপ অৰ্ডাৰ দিছিলো মই জিন্সৰ লগত পিন্ধা বা যিকোনো পেন্টৰ লগত পিন্ধা টপ এটা অৰ্ডাৰ দিছিলো ব্ল্যাক কালাৰৰ মই আপোনালোকক সম্পূৰ্ণকৈ খুলি দেখাম বাৰু কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব মই এইটো হয় টপটো 3/4 হয় লেংথটো এইটো মোলে অকমান দীঘলে হ'ব 3/4 যদিও আৰু ডিজাইনটো এয়া হাতত এনেকুৱা ডিজাইন আছে ধুনীয়া হয় ডিঙিত এনেকৈ ডিজাইন আছে চাওক আৰু ইয়াতে দুডাল ফিটাও আছে মই এনেকৈ লৈ ল'ব পাৰিম কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব এইটো আৰু নেক্সট আৰু এটা পাৰ্চেল আহিছে এইটো ফ্লিপকাৰ্টৰ পৰা আহিছে একচুৱেলি এই দুটা পাৰ্চেল মই নগাঁৱৰ ঘৰৰ এড্ৰেছত দিছিলোঁ সেইকাৰণে মই এতিয়া নগাঁৱলৈ আহিছোঁ কাৰণে পাইছোঁ আৰু ইয়াতে আনবক্সিং কৰি দিছোঁ কিন্তু আগৰ কেইটা প্ৰডাক্ট মোৰ হামৰেনৰ এড্ৰেছতে গৈছিলে আৰু সেইকাৰণে সেইখিনি একেলগে মই পাই গৈছিলোঁ তো এই দুটা আজি সেইকাৰণে মই এতিয়া আকৌ বেলেগকৈ আনবক্সিং কৰিব লগা হৈছে তো বলক এইটো খুলি চাওঁ কি আছে
এটা প্লাজো দিছিলো মই প্ৰিন্টেড হয় মই আপোনালোকক খুলি দেখাম বাৰু ব্ল্যাক এন্ড হোয়াইট প্ৰিন্টেড কটন প্লাজো এই সব বহলটো যথেষ্ট বহল হয় এই সব স্কাৰ্টৰ নিচিনা এটা এটা ভৰিতে ইয়া মই এতিয়া পিন্ধি নেদেখাম মই যিবোৰ বস্তু অৰ্ডাৰ দিলো ইমান কম দামত পাইছো মানে মোৰ ভাবিয়ে ভাল লাগিছে কেতিয়াবা ব্ৰ্যান্ডেড বস্তুবোৰ নলুৱাকেও কম দামতো ভাল বস্তু পোৱা যায় নহয় জানো আৰু মিশোত খসাকৈ বহুত কমতে বস্তুবোৰ পোৱা যায় আৰু আমাৰ ছোৱালী মানুহবোৰৰ কি হয় বস্তুবোৰ খলাই খলাই পিন্ধি থাকিবলৈ মন যায় খলাই খলাই লবলৈ মন যায় নহয় নে আৰু সেই কাৰণে যিমান পাৰি যদি ভাল বস্তু কম দামত পাও কেলেনো নিকিনিম বাৰু সেই কাৰণে মই অলপ কমতে কিনিলো আৰু ইমান কম বাজেটত মই ইমান কিটা আইটেম পাই গলো আপোনালোকেও সাকে মিশোত অনলাইন শপিং কৰে তো যিসকলে কৰে তেওঁলোকে গম পাব কিমান ৰিজনেবল প্ৰাইস হয় বস্তুবিলাকৰ আৰু আগতে যিমানখিনি বস্তু মই অৰ্ডাৰ দিছো সেইখিনি কিন্তু আজিলৈকে প্ৰবলেম পোৱা নাই গতিকে এইখিনি বস্তু নিশ্চয় ভালেই হ'ব লাগে আৰু মোৰ মনটো ভাল লাগি আছে যেহেতু ইমান কম দামত মই ইমান কিটা বস্তু পাই গলো আৰু সেই কাৰণে আপোনালোকৰ লগত শেয়াৰ কৰিলো ভিডিওটো চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব আৰু মই যিবোৰ বস্তু অৰ্ডাৰ দি আনিছো সেই বস্তুবিলাক আপোনালোকৰ বাৰু পছন্দ হৈছে নে মোক জনাবচোন মই বাৰু যেনেকৈ অৰ্ডাৰ দিছো তেনেকৈ পাইছো বস্তুবিলাকত কোনো ধৰণৰ মানে চেঞ্জ পোৱা নাই এতিয়া মই বাকি ইউজ কৰিলেহে ক'ব পাৰিম যে ইয়াৰ ডিউৰেবিলিটিটো কিমান হয় বা কেনেকুৱা হয় কমফৰ্টেবল হয় নে নহয় সেইখিনি মই ইউজ কৰিলে গম পাম আৰু এইখিনিতে মই ক'ব বিচাৰিছো যিসকলে আজি প্ৰথমবাৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু নটিফিকেশন বেলটো অন কৰি পেলাই অল কৰি থব যাতে আমাৰ আহিবলগীয়া আৰু বহুত ধুনীয়া ধুনীয়া ভিডিও আপোনালোকে চাবলৈ পাই থাকে আৰু যিসকলে অলৰেডি আমাৰ চেনেলটো প্ৰায় চাই থাকে সাবস্ক্ৰাইব কৰি থোৱা আছে তেওঁলোকে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰি দিব আজিৰ ভিডিওটো মই এইখিনিতে সামৰিছো আহি আছো অতি সোনকালে আপোনালোকৰ মাজলৈ অন্য এটি ব্লগ ভিডিও লৈ ম্যাক্সিমাম যেহেতু ট্ৰেভেলিং ভিডিও মই আপোনালোকৰ বাবে লৈ আহো গতিকে চেষ্টা কৰিম ইয়াৰ পিছৰ ভিডিওটো যাতে আমি ট্ৰেভেলিং ব্লগ এটা লৈ আহো আপোনালোকৰ বাবে তো আজিৰ বাবে মই ইয়াতে সামৰিছো আকৌ লগ পাই আছো নেক্সট ভিডিওটোত বাই বাই